দিব কাক এৰিব টিকট কেন্দ্রিক সংঘাতত সকলো জর্জরিত সকলোকে লাগে দলীয় টিকট টিকট কেন্দ্রিক সংঘাতৰ পৰা বাদ নপৰিল কোনো দল 13 নৱেম্বৰত অনুষ্ঠিত হবলগীয়া ৰাজ্যৰ পাঁচ সমষ্টিৰ উপনিৰ্বাচনক লৈ এতিয়া ৰাজ্যৰ প্ৰতিটো প্ৰধান ৰাজনৈতিক দলৰ নেতৃত্ব বিপাঙত পৰিছে কিয়নো বহুতে বিচাৰিছে দলীয় টিকট যাক লৈ দলীয় অন্তকণ্ডল তুংগত উঠিছে দলসমূহত বিশেষকৈ বিহালী সমষ্টিত টিকট কেন্দ্ৰিক সংঘাতে জোৰোৰা কৰিলে বিজেপিক দলীয় টিকট নাপায় বিজেপি এৰিলে জয়ন্ত বৰাই বিহালীক লৈ বিৰোধীৰ অসম সন্মিলিত মৰ্চাটো সংঘাত প্ৰদেশ কংগ্ৰেছৰ সভাপতিয়ে বিচাৰে চি পি আই এম এলক দিয়ক বিহালী গৌৰৱ গগৈয়ে বিচাৰে বিজেপি এৰি অহা জয়ন্ত বৰাক দিয়ক কংগ্ৰেছৰ টিকট বিহালীত সংঘাতৰ সমানে ধলাই সমষ্টিত বিজেপিত চলিল দল ত্যাগৰ ৰাজনীতি দলীয় টিকট নাপায় বিজেপি এৰিলে অমীয় কান্তি দাসে ইপিনে শাসকীয় মিত্ৰজোঁটৰ অংশীদাৰ এ জে পিৰ নেতৃত্ব পৰিছে বিপাঙত সাংসদ ফণীভূষণ চৌধুৰীৰ পত্নী দীপ্তিময় চৌধুৰীক টিকট দিয়াৰ বিৰোধিতা কৰি এ জে পিৰ বঙাইগাঁও জিলা কমিটিৰ সভাপতি সাধাৰণ সম্পাদকসহ 34 জনে শনিবাৰে ত্যাগ কৰিলে অগপ দল যাৰ বাবে এ জে পিয়ে ততাতৈয়াকৈ দেওবাৰে বঙাইগাঁও জিলা কমিটিখন নতুনকৈ গঠন কৰিবলগীয়া হয় ইয়াৰ লগতে মিত্ৰজোঁটৰ অন্যতম ইউ পি পি আইৰতো সূচনা হৈছে সংঘাত চিডলিত টিকট বিচাৰিছে চন্দন ব্ৰহ্মই টিকট বিচাৰিছে নিৰ্মল ব্ৰহ্মইও আনহাতে দলীয় টিকট নাপায় বি পি এফৰ কাষ চাপিছে ইউ পি পি এলৰ চাংগ্ৰাং ব্ৰহ্মই শেহতীয়াকৈ হাগ্ৰামা মহিলাৰীৰ বি পি এফো জৰ্জৰিত হৈছে টিকট কেন্দ্ৰিক সংঘাতত চিডলিত টিকট বিচাৰি বি পি এফৰ কাষ চাপিছে চাংগ্ৰাং ব্ৰহ্ম কিন্তু বি পি এফৰ নেতৃত্বই শুদ্ধৰাম বসুমতাৰীক টিকট দিব বুলি ইতিমধ্যে ঘোষণা কৰি থৈছে মূলতঃ টিকট কেন্দ্ৰিক সংঘাতৰ বাবে এইবাৰৰ উপ নিৰ্বাচনত বাদ পৰা নাই ৰাজ্যৰ কোনো এটা ৰাজনৈতিক দল বিজু কুমাৰ ডেকা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট কাক দিব কাক এৰিব টিকট কেন্দ্ৰিক সংঘাতত সকলো জৰ্জৰিত সকলোকে লাগে দলীয় টিকট টিকট কেন্দ্ৰিক সংঘাতৰ পৰা বাদ নপৰিল কোনো দল 13 নৱেম্বৰত অনুষ্ঠিত হবলগীয়া ৰাজ্যৰ পাঁচ সমষ্টিৰ উপ নিৰ্বাচনক লৈ এতিয়া ৰাজ্যৰ প্ৰতিটো প্ৰধান ৰাজনৈতিক দলৰ নেতৃত্ব বিপাঙত পৰিছে কিয়নো বহুতে বিচাৰিছে দলীয় টিকট যাক লৈ দলীয় অন্তকণ্ডল তুংগত উঠিছে দলসমূহত বিশেষকৈ বিহালী সমষ্টিত টিকট কেন্দ্ৰিক সংঘাতে জোৰোৰা কৰিলে বিজেপিক দলীয় টিকট নাপায় বিজেপি এৰিলে জয়ন্ত বৰাই বিহালীক লৈ বিৰোধীৰ অসম সন্মিলিত মৰ্চাটো সংঘাত প্ৰদেশ কংগ্ৰেছৰ সভাপতিয়ে বিচাৰে চি পি আই এম এলক দিয়ক বিহালী গৌৰৱ গগৈয়ে বিচাৰে বিজেপি এৰি অহা জয়ন্ত বৰাক দিয়ক কংগ্ৰেছৰ টিকট বিহালীত সংঘাতৰ সমানে ধলাই সমষ্টিত বিজেপিত চলিল দল ত্যাগৰ ৰাজনীতি দলীয় টিকট নাপায় বিজেপি এৰিলে অমীয় কান্তি দাসে ইপিনে শাসকীয় মিত্ৰজোঁটৰ অংশীদাৰ এ জে পিৰ নেতৃত্ব পৰিছে বিপাঙত সাংসদ ফণীভূষণ চৌধুৰীৰ পত্নী দীপ্তিময় চৌধুৰীক টিকট দিয়াৰ বিৰোধিতা কৰি এ জে পিৰ বঙাইগাঁও জিলা কমিটিৰ সভাপতি সাধাৰণ সম্পাদকসহ 34 জনে শনিবাৰে ত্যাগ কৰিলে অগপ দল যাৰ বাবে এ জে পিয়ে ততাতৈয়াকৈ দেওবাৰে বঙাইগাঁও জিলা কমিটিখন নতুনকৈ গঠন কৰিবলগীয়া হয় ইয়াৰ লগতে মিত্ৰজোঁটৰ অন্যতম ইউ পি পি আইৰতো সূচনা হৈছে সংঘাত চিডলিত টিকট বিচাৰিছে চন্দন ব্ৰহ্মই টিকট বিচাৰিছে নিৰ্মল ব্ৰহ্মইও আনহাতে দলীয় টিকট নাপায় বি পি এফৰ কাষ চাপিছে ইউ পি পি এলৰ চাংগ্ৰাং ব্ৰহ্মই শেহতীয়াকৈ হাগ্ৰামা মহিলাৰীৰ বি পি এফো জৰ্জৰিত হৈছে টিকট কেন্দ্ৰিক সংঘাতত চিডলিত টিকট বিচাৰি বি পি এফৰ কাষ চাপিছে চাংগ্ৰাং ব্ৰহ্ম কিন্তু বি পি এফৰ নেতৃত্বই শুদ্ধৰাম বসুমতাৰীক টিকট দিব বুলি ইতিমধ্যে ঘোষণা কৰি থৈছে মূলতঃ টিকট কেন্দ্ৰিক সংঘাতৰ বাবে এইবাৰৰ উপ নিৰ্বাচনত বাদ পৰা নাই ৰাজ্যৰ কোনো এটা ৰাজনৈতিক দল বিজু কুমাৰ ডেকা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ